শুনেছানি বন্ধু অতৃপ্ত আত্মা সাংলদ ফেনলার বিনদী প্রণাম এক অতৃপ্ত আত্মা সাংলদ ফেনলার বিনদীর আজি আঠাইশ বছর ৰক্তৰ গিৰিলিৰ মাজেৰে সেয়া আছিল তেজে ধোৱা সময় ঊনৈশ ছয়ান্নব্বৈ চন জনীৰ বুকু ধোৱাই হাজাৰ তেজাল ডেকাৰ বক্ষচিৰেই সিহঁতে পাণ কৰিছিল তপ্ত শুনিত নিজ পুত্ৰৰ সন্মুখতে হালি পৰিছিল পিতৃ লিপিবদ্ধ হৈছিল সৰ্বকালৰ কলংকিত ইতিহাস আঞ্চলিকতাবাদৰ গৰ্ভত আজি সংবাদ জগতৰ সাহসী কণ্ঠ আপোচবিহীনতাৰ নিৰ্ভেজাল স্তম্ভ জাতি প্ৰেমৰ চূড়ান্ত নিদৰ্শনেৰে ন পুৰুষৰ বাবে আৰ্হি প্ৰতিষ্ঠা কৰা জাতিৰ প্ৰকৃত চাংলত ফেনলা পৰাগ কুমাৰ দাসৰ আঠাইশ সংখ্যক মৃত্যু তিথি আজি পৰাগ কুমাৰ দাসৰ আঠাইশ সংখ্যক মৃত্যু তিথিত চিত্ৰশিল্পী দেৱব্ৰত মহন্তই চিত্ৰৰে জনাইছে শ্ৰদ্ধাঞ্জলি পৰাগ কুমাৰ দাস কেৱল এটা নাম নহয় হত্যাকাৰীৰ পৈশাচিক হাঁহিত নিশেষ হৈ যাব ধৰা এক ব্যক্তিত্ব নহয় ই এক বলিষ্ঠ কণ্ঠ যাৰ অনুভৱেই অনুভৱেই প্ৰবাহিত হৈ আছিল প্ৰতিবাদৰ নৈ উদিত হৈছিল সাহসৰ তেজাল সূৰ্য এই নদী কোনোদিন কোনো কালেই নুশুগায় এই বেলি কোনোদিন কোনোকালেই অস্ত নাযায় কিন্তু ন্যায় কত ন্যায় হয় তেখেতক ন্যায় লাগে প্ৰকৃত অপৰাধীৰ শাস্তি লাগে আজি সোতৰ মে পৰাগ কুমাৰ দাসৰ আঠাইশ সংখ্যক মৃত্যু তিথিত তেখেতৰ অতৃপ্ত আত্মাই যেন তাকি কব বিচাৰিছে প্ৰকৃত বিচাৰ বিচাৰি ক'ৰবাত গোপনে সাহাকাৰ কৰিছে আপুনি আপোনাৰ সন্তানৰ নামভৰ্তি কৰিলেনে স্বৰ্ণজৰ গৌৰৱময়ী ইতিহাসেৰে কঠোৰ সাধনাৰ অবিচালিত পথেৰে দশকজুৰি মানৱ সম্পদ গ্ৰহাৰ শুভ্ৰ ধজা বহনকাৰী ঐতিহ্যমণ্ডিত আমগুৰি মহাবিদ্যালয় আপোনাৰ সন্তানৰ বাবে হ'ব পাৰে উন্নত শিক্ষা প্ৰদানেৰে উজ্জ্বল ভৱিষ্যত উপহাৰ দিয়া এখন পলসুৱা উপত্যকা মহাবিদ্যালয়খনৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত অসমৰ ভিতৰতে দ্বিতীয় আৰু সপ্তম স্থান দখল কৰি দুবাৰকৈ অঞ্চলটোলৈ গৌৰৱ কঢ়িয়াই আনিছে ঊনৈছশ সাতষষ্ঠি চনতে প্ৰতিষ্ঠা লাভ কৰা মহাবিদ্যালয়খনে পঢ়া শুনাৰ ক্ষেত্ৰত কিছু পৰিমাণে দুৰ্বল ছাত্ৰ ছাত্ৰীৰ বাবে বিশেষ শ্ৰেণীৰ ব্যৱস্থা তথা বৃত্তিমুখী পাঠ্যক্ৰমৰ অন্তৰ্ভুক্তি মহাবিদ্যালয়খনৰ ইতিবাচক দিশ নাকৰ দ্বাৰা এ গ্ৰেড লাভ কৰা আমগুৰি মহাবিদ্যালয়ত আপোনাৰ সন্তানটিক নামভৰ্তি কৰাই আপুনি সফলতাৰ অংশীদাৰ হোৱাৰ সুযোগ লাভ কৰিব পাৰে